মহোদয় দানবৰ আৰাধ্য দেৱতা মনৰ অভিষ্ট পূৰণৰ বাবে মোৰ এই তপৰ আয়োজন নেচিম প্ৰবল বৰষুণ নেচিম প্ৰবল উত্তাপ সহ্য কৰিম সকলোতে কষ্ট শৰীৰ হে প্ৰভু নামি আহিব লাগিব তুমি কৈলাশৰ পৰা প্ৰদান কৰিব লাগিব মোক মনু মতব ওম নমঃ শিৱায় ওম নমঃ শিৱায় একে ইমানতো মহাদেৱ নহ'ল সন্তুষ্ট কিন্তু লক্ষ্য মোৰ অচল অটল হে মহোদয় নামি আহিব লাগিব তুমি কৈলাশৰ পৰা দুষ্ট হৈ মোৰ ভকতিত প্ৰদান কৰিব লাগিব তুমি মনু মতবৰ প্ৰদান কৰিব লাগিব মোক মনু মতবৰ প্ৰদান কৰিব লাগিব মোক মনু মতবৰ হৈমন্ত নন্দিনী মই শিৱৰ অৰ্ধাংগিনী যদিও বা দেৱেশ্বৰী মই তথাপিতো নাৰীয়ে মোৰ প্ৰকৃত পৰিচয় আৰু নাৰীৰ অস্তিত্ব পূৰ্ণ হয় সন্তানৰ প্ৰাপ্তিত যদিও বা জন্ম দিলোঁ কুমাৰ কাৰ্তিকক মমতাৰ আনন্দ মোৰ নহল পূৰণ তাৰকাসুৰক নিধন কৰি গুচি গ'ল কাৰ্তিক জন্ম দিবলৈ শূন্য কৰি গ'ল নিজ মাতৃৰ কোলা সুকুমল দেৱী দেৱী নাথ দাসীৰ শত সহস্ৰ কোটি প্ৰণাম কৰিব গ্ৰহণ উঠা প্ৰিয়ে নাযাবা পাহৰি আমাৰ প্ৰত্যেক কৰ্মৰ উদ্দেশ্য মাথো জগতৰ
কল্যাণ সাধন। কিন্তু নাথ, মাতৃত্বৰ তৃপ্তি যে মোৰ নহ'ল পূৰণ। শুনা দেৱী, সবাৰে কৰ্ম ভিন ভিন, এই বিধিৰ বিধান। এতিয়াও জম্বুদ্বীপৰ দক্ষিণ অঞ্চলত অলেখ দৈত্য দানৱ বিদ্যমান। জগতৰ শান্তি ৰক্ষা হেতু দেৱ সেনাপতি হিচাপে কুমাৰ কাৰ্তিক গৈছে অসুৰ নিধন হেতু। তথাপিতো চিন্তা নকৰিবা দেৱী, মাথো প্ৰভু বিষ্ণুৰ পুণ্যব্ৰত তুমি কৰাগৈ ধাৰো। প্ৰভুৰ কৃপাতেই লভিম আমি সন্তানৰ মৰম। তেন্তে সেই হ'ব নাথ, সন্ধিয়াও হ'ল সমাগত। প্ৰভু বিষ্ণুৰ পূজা কৰি সমাপন আৰম্ভ কৰিম পুণ্যব্ৰত মহান। যোৱা দেৱী। গ্ৰহণ কৰিছো শিৰত মই কাশ্যপৰ ঘোৰ অভিশাপ। নিজ হাতেৰে যেতিয়া পুত্ৰক কৰিম নিধন, লভিবা তুমি দাৰুণ আঘাত। প্ৰলয়ৰ মূৰ্তি ধৰি চন্দিকা ৰূপে সৃষ্টিত কৰিবা তাণ্ডৱ। হে প্ৰভু নাৰায়ণ, তুমিয়ে হবা এই মহাদেৱৰ সাৰথি। যাওঁ মই এবে যোগ নিদ্ৰাৰ হেতু। মহোদয়, সন্তুষ্ট নহ'ল যেতিয়া ভকতিতে মোৰ, এইবাৰ বাধ্য কৰাম তোমাক নামি আহিবলৈ কৈলাসৰ পৰা। ওম জয়তব্ভ বিভ্ৰাম ভ্ৰাম ভুজংগমস্য দুনিৰ্ক্ৰম ক্ৰমস্ফুরৎ কালাল ভাল হপ্রপৎ ধিমিত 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 ধনন মৃদঙ্গ তুঙ্গ মঙ্গল দুনির্ক্রম প্রবর্তিত প্রসন্ন তাণ্ডব শিব প্রসন্ন তাণ্ডব শিব প্রসন্ন তাণ্ডব শিব। ওম নমো শিবায়। ওম নমো শিবায়। ওম নমো গজাসুৰ, তোমাৰ উগ্ৰ তপত নামি আহিলো মই কৈলাসৰ পৰা। প্ৰভু, কোৱা গজাসুৰ, কি বৰ তোমাক কৰিম প্ৰদান? হে ভোলানাথ, আজি মই পাতাল লোক কৰিছো শাসন, কিন্তু প্ৰভু সমস্ত জগত শাসনৰ অদম্য হেঁপাহ জাগিছে মোৰ মনত। হে প্ৰভু, সেয়েহে তুমি নিজে মহাদেৱ শীত হোৱা মোৰ উদৰত অনন্ত কাললৈ। এয়া অসম্ভৱ গজাসুৰ, অন্য যিকোনো বৰ তোমাক কৰিম প্ৰদান। হে ভোলানাথ, ভক্তৰ অধীন ভগৱান, আৰু তেনেস্থলত ভক্তৰ ভকতিক তুমি কিবা দৰে কৰিবা উপেক্ষা? হে মহাদেৱ, দুষ্ট হলাই যেতিয়া ভকতিতে মোৰ, হে প্ৰভু অনুমত বৰ প্ৰদান কৰা মোক মোৰে ঈশ্বৰ। স্থিত হোৱা মহাদেৱ,
স্থিত হোৱা তুমি মোৰেই উদৰ গদাসুৰ জানেনে তুমি ইয়াৰ পৰিণাম জানো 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 মহাদেৱ ভালদৰে জানো তাকে যদি তুমি নিজে মহাদেৱ মোৰে উদৰ মৃত্যু ভয় মোৰ নাথাকে সমুলি হে প্ৰভু প্ৰণম নকৰিবা আহা আহা প্ৰভু স্থিত হোৱা তুমি মোৰে উদৰ ভক্তৰ মনোবাঞ্ছা পূৰ্ণ কৰা প্ৰভু ভক্তৰ মনোবাঞ্ছা পূৰ্ণ কৰা বিনাশ কালে বিপৰীত বুদ্ধি তথাস্তু আজি মই অমৰ হৈ গলো আজি আজি মই অমৰ হৈ গলো আজি আজি মই অমৰ হা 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 শিৱসেনা পাৰ্বতী আজি অতি কেনে ধৰুৱা তথাপিতো অযুত আশা মই বান্ধিছো মনত লভিম এক পুত্ৰ সন্তান অতিকে মনোৰম দেবী ভগবতী পুত্ৰ লাভ হেতু আশা মনত প্রবুদ্ধি পুত্র লাভ হেতু আশা মনত প্রবুদ্ধি
সমাগত যাওঁ মই স্নানৰ হেতু নগৰী পলম চাৰিলো প্ৰাণ তোমাৰ মধুৰ কল্পনাত লোভিবা পুত্ৰ তুমি মহাগুণবান বাদ যাওঁ পৰৱৰ্তী কৰ্মত সমগ্ৰ সুমধুৰ বচন চিত্তস্বৰ বদন তেজস্বী মুখমণ্ডলে উদ্ভাসিত কোন তুমি দিব্য কলেবৰ মাতৃ মই তোমাৰে পুত্ৰ আহিছোঁ মই তোমাৰে মাতৃত্ব পূৰণৰ বাবে মহাদেবী পার্বতী তোমার কল্পনায় হাকার রূপ করিলে ধারণ লভিলা তুমি গুণবান পুত্ররতন মাতা প্রণিপাত করিবা গ্রহণে আহিছোঁ মই তোমাৰে সৰ্ব কাৰ্য সাধনৰ বাবে উঠা বাচা মাতৃ পুত্ৰ মোৰ আচলৰ ধন মাতৃ হিয়া উজাৰি আশীৰ্বাদ কৰিছোঁ প্ৰদান কিন্তু কিন্তু পুত্ৰ কিন্তু বুলি ৰৈ গ'লা কিয় মাতৃ পুত্ৰ মাতৃ শংকা ভাৱ জাগিছে মনত কি জানিবা তুমিও মোৰ কাষৰ পৰা যোৱাগৈ আঁতৰি চিন্তা নকৰিবা মাতৃ থাকিম সদায় তোমাৰ কাষতে পালি যাম সকলোতে আজ্ঞা তোমাৰ এয়া প্ৰতিশ্ৰুতি মই কৰিলোঁ প্ৰদানে ধন্য
ধন্য পুত্ৰ মোৰ মাতৃ গৰ্বত বক্ষ মোৰ উঠিছে উঠলি ব'লা পুত্ৰ মাতৃ উপভোগ কৰাগৈ কৈলাশৰ দৃশ্য বিতুপন ব'লা মাতৃ পুত্র গজামো এটা ওর শক্তিমান আজি গজাহুর মই মহাদেৱৰ শক্তি এতে বলিয়ান হয় এৰো দেৱতাৰ ওপৰত মই লম প্ৰতিশোধ আদেশ কৰা পিতা পুত্ৰ সাজু আছে দানৱৰ বিশাল সৈন্য বিশ্ব ধ্বংস মূৰ্তিৰে লণ্ঠিত কৰি দেৱতাৰ সাম্ৰাজ্য থাপিম দানৱৰ সাম্ৰাজ্য বিশাল বলা পুত্ৰ যাত্ৰা কৰোঁ আমি স্বৰ্গ অভিমুখে জয় দৈত্যৰাজ গদাসুৰৰ জয় দৈত্যৰাজ গদাসুৰৰ জয় দৈত্যৰাজ গদাসুৰৰ